মুটৰ হকক স্বাগতম জনায় আৰু ষ্টুডিঅত আছো মই পূৰ্বী অগ্নিপথ আসনিক লৈ এতিয়া দেশত অগ্নিগৰ্ভা পৰিস্থিতি ঠায়ে ঠায়ে সৃষ্টি হৈছে উত্তাল প্ৰতিবাদ প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত হতাহতৰ সৃষ্টি হৈছে ঠায়ে ঠায়ে তাৰ মাজতে কিন্তু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এবাৰ মুখ খুলিছে কি কৈছে ৰাজনাথ সিঙে আমি ইশান নিউজৰ দৰ্শকক সবিস্তাৰে জনাবলৈ চেষ্টা কৰিম অগ্নিপথ আসনিক লৈ দেশত অগ্নিগৰ্ভা পৰিস্থিতি প্ৰতিবাদৰ মাজতে অগ্নিপথক লৈ মুখ খুলিলে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে অগ্নিপথ আসনিৰ জৰিয়তে বঢ়াই দিয়া হৈছে সেনাত ভৰ্তি হোৱাৰ বয়স এয়াই সময় অগ্নিবীৰ হোৱাৰ একৈশৰ পৰিৱৰ্তে তেইশলৈ বঢ়াই দিয়া হৈছে সেনাত ভৰ্তি হোৱাৰ বয়স আৰু যুৱকৰ ভৱিষ্যতক লক্ষ্য কৰি এই আঁচনি লোৱা হৈছে কিছুদিনৰ পিছতেই সেনাত ভৰ্তি হোৱাৰ প্ৰক্ৰিয়া আৰু পুনৰবাৰ জনাইছো এইদৰে দেশৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে অগ্নিপথ আঁচনিক লৈ জ্বলিছে দেশৰ বিভিন্ন প্ৰান্ত আৰু প্ৰতিবাদৰ মাজতে অগ্নিপথক লৈ এবাৰ মুখ খুলিছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে আৰু অগ্নিপথৰ জৰিয়তে বঢ়াই দিয়া হৈছে সেনাত ভৰ্তি হোৱাৰ বয়স একৈশৰ পৰা তেইশ কৰিছে সেনাত ভৰ্তি হোৱা বয়স আৰু ইতিমধ্যেই দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত প্ৰতিবাদকাৰীয়ে উত্তাল কৰি তুলিছে পৰিস্থিতি আৰু কেন্দ্ৰৰ অগ্নিপথ আঁচনিক লৈ দেশত এই মুহূৰ্তত অগ্নিগৰ্ভা পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু কালিৰ দিনটোত দেখিবলৈ পোৱা গৈছিল বিহাৰৰ লগতে হাৰিয়ানাতো হিংসাত্মক প্ৰতিবাদ আৰক্ষীৰে হতাহতিত লিপ্ত হৈছিল প্ৰতিবাদী নিবনুৱা আৰু উপায়ুক্তৰ কাৰ্যালয়ৰ সন্মুখত শিলাবৰ্ষণ কৰিছিল প্ৰতিবাদকাৰীয়ে প্ৰতিবাদকাৰীক ছত্ৰভংগ দিবলৈ শূন্যলৈ গুলীচালনা কৰিছিল আৰক্ষীয়ে আৰু প্ৰতিবাদকাৰীয়ে বন্ধ কৰি দিছিল ৰাষ্ট্ৰীয় ঘাইপথ ৰাজপথতেই দাও দাওকৈ জ্বলিছিল প্ৰতিবাদকাৰীয়ে অগ্নিসংযোগ কৰা বাহন আৰু যি পৰিৱেশৰ সৃষ্টি হৈছিল ক্ষোভৰ জুই জ্বলিছিল এক প্ৰকাৰৰ এয়া আমি স্ক্ৰীণত দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ কি পৰিস্থিতিৰ আচলতে সৃষ্টি হৈছে দেশত প্ৰান্তে প্ৰান্তে এইদৰে জ্বলিছে বিহাৰ হাৰিয়ানাকে ধৰি বহুকেইখন ঠাইত উত্তাল প্ৰতিবাদৰ সৃষ্টি হৈছিল আৰু এতিয়া অসমতো সেই একেই পৰিৱেশ আৰু যোৰহাটত দেখিবলৈ পোৱা গৈছে প্ৰতিবাদকাৰীয়ে এইদৰে ওলাই আহিছে আৰু যোৰহাটতো এইদৰে প্ৰতিবাদ কৰিছিল যুৱকসকলে আৰু কেন্দ্ৰৰ অগ্নিপথ আঁচনিৰ বিৰুদ্ধে যোৰহাটত উত্তপ্ত প্ৰতিবাদ বিহাৰ হাৰিয়ানাৰ পিছত এইবাৰ অসমত ক্ষোভৰ জুই আৰু অগ্নিপথৰ বিৰুদ্ধে ৰাজপথলৈ ওলাই আহিল ৰাজ্যৰ ভিন্ন প্ৰান্তৰ যুৱক বহু সংখ্যক যুৱকৰ সেনাত ভৰ্তি হোৱাৰ সপোন ধ্বংস কৰিছে অগ্নিপথ আঁচনিয়ে কিন্তু তাৰ মাজতে এইবাৰ দেখিবলৈ পোৱা গৈছে প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে মুখ খুলিছে আৰু এয়াই সময় অগ্নিবীৰ হোৱাৰ ৰাজনাথ সিঙৰ মন্তব্য একৈশৰ পৰা তেইশলৈ বঢ়াই দিয়া হৈছে সেনাত ভৰ্তি হোৱাৰ বয়স আৰু যুৱকৰ ভৱিষ্যতক লক্ষ্য কৰি এই আঁচনি লোৱা হৈছে আৰু কিছুদিনৰ পিছতেই সেনাত ভৰ্তি হোৱাৰ প্ৰক্ৰিয়া আৰম্ভ হ'ব প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙে এই মন্তব্য কৰিলে घोषित की गई अग्निपथ योजना भारत के नौजवानों को देश की रक्षा व्यवस्था से जुड़ने और देश की सेवा करने का एक सुनहरा अवसर देता है अग्निवीर हूं यह उनकी ताजिंदगी के लिए पहचान बन जाती है पिछले दो साल से सेना में भर्ती की प्रक्रिया न होने के कारण बहुत से नौजवानों को सेना में भर्ती होने का अवसर नहीं मिला यह सच्चाई है इसलिए युवाओं के भविष्य को ध्यान में रखते हुए और उनके प्रति संवेदनशीलता दिखाते हुए प्रधानमंत्री जी के अनुमोदन पर सरकार ने फैसला किया है कि अग्निवीरों की भर्ती की आयु सीमा को इस बार बढ़ाकर 21 से 23 वर्ष कर दिया जाए यह वन टाइम रिलैक्सेशन दिया गया है इससे बहुत सारे नौजवानों को अग्निवीर बनने की पात्रता स्वतः मिल जाएगी और मैं यह भी कहना चाहता हूं कि भर्ती प्रक्रिया कुछ ही दिनों में प्रारंभ होने जा रही है मैं सभी नौजवानों से अपील करता हूं कि सेना में भर्ती होने की वह तैयारी करें
और इसका पूरा लाभ उठाएं।